পাঁচশত কেৱল পাঁচশ নম্বৰ কৰিবই লাগিব কাৰণ দুটা তিনিটা কথা আছে এজন গ্ৰেড যিটো মুখ্যমন্ত্ৰী মহোদয়ে কৈছে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এই দুটা যিসকল কৰ্মচাৰীয়ে কৰ্মচাৰী হ'বলৈ গৈ আছে তেওঁলোকৰ ব্যৱহাৰ পাতি বা ইণ্টেলিজেঞ্চৰো এটা কথা আহিব পাৰ্চনেলিটি কথা সেইকাৰণে কেৱল পাঁচ নম্বৰটা ৰাখিছে কাৰণ ফিজিকেল এটা ভেৰিফিকেশ্যনো দৰকাৰ হ'ব যিহেতু মই নাভাবোঁ মই ভাবোঁ যে আপোনালোকেও সেইটোত দ্বিমত নহ'ব কাৰণ এজন অফিচৰ পিয়ন বা এজন অফিচৰ কেৰাণী বা এজন অফিচৰ চকীদাৰ তেওঁলোকৰ ব্যৱহাৰ পাতি কেনেকুৱা বা কিমানখিনি ন্যূনতম জ্ঞান আছে ফিজিকেলি সেইখিনি চোৱাটো মই দৰকাৰ বুলি ভাবোঁ তেওঁলোকে দিয়াৰ অভ্যাস আছে যে আগতে সেইকাৰণে তেওঁলোকে সেইটো এই চৰকাৰখন কেনেকৈ চলি আছে সেই ধাৰণাটো তেওঁলোকে অৱগত হ'বই পৰা নাই তেওঁলোকে সেই প্ৰক্ৰিয়াটোৰ মাজত আহিছে কাৰণে তেওঁলোকে তেনেকুৱা এটা সপোনতে থাকে কিন্তু এই আমাৰ ভাৰতীয় জনতা পাৰ্টী চৰকাৰ যেনেকৈ চলিছে জনসাধাৰণে তাৰ ৰিয়েকশ্যন কেনেকৈ দি আছে আপোনালোকে যদি সেইবিলাক মন কৰে তাৰ পৰাই প্ৰতিফলিত হয় যে বিৰোধী বা কংগ্ৰেছ দলে কিয় আজি ক্ষমতাৰ পৰা বাহিৰত বা এটাৰ পিছত এটা ইলেকশ্যন হাৰি আছে।